নমস্কাৰ মই নবজিতে যিটো বিষয়ৰ ওপৰত আলোচনা কৰিম বুলি ভাবিছোঁ নিশ্চয় আমাৰ থাম্বনেইলত দেখি গম পাইছে যে নবজিত গৈ ছেকেণ্ড ফেজৰ বিৰোধী নেকি একাংশ প্ৰাৰ্থীৰ মই কমেণ্ট ছেকশ্যন চাই ইতিমধ্যে গম পাইছোঁ যে মই ছেকেণ্ড ফেজৰ বিৰোধী নবজিত গৈ ছেকেণ্ড ফেজৰ কাৰণে নালাগে আৰু নবজিত গৈয়ে অসম টেট 2022ত হোৱাটো বিচাৰে বা নবজিত গৈয়ে অন্যান্য বহু প্ৰশ্ন ইতিমধ্যে উত্থাপন কৰা ইতিমধ্যে দেখা পোৱা গৈছে মানে মোক লৈ মই টেটত ফেইল কৰাৰ কাৰণে লৈ বহুতেই সমালোচনা কৰি থাকে গতিকে সেই সন্দৰ্ভত মই এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ কাৰণ আপোনালোকে নিশ্চয় জানে যে 270,000 প্ৰাৰ্থী টেট দিছিলে তাতে ফেইল কৰিছিলোঁ মই আৰু বাকী যিসকল হয় এতিয়া নিশ্চয় জানে যে বহু প্ৰাৰ্থী ফেইল হৈছে 270,000 পাছ হৈছে মাত্ৰ 50,000 প্ৰাৰ্থী উত্তীৰ্ণ হৈছে এল পি বি মিলালে 50,000 নহয় মিনিমাম 40,000মান হ'ব পাৰে গতিকে সেই 40,000 প্ৰাৰ্থীয়ে প্ৰায় 10,000 প্ৰাৰ্থী ইতিমধ্যে চাকৰিও লাভ কৰিছে হাই স্কুল হাই ছেকেণ্ডেৰীৰে আদি কৰি আৰু অসম টেটকে আদি কৰি প্ৰায় 10,000 প্ৰাৰ্থীয়ে ইতিমধ্যে চাকৰি লাভ কৰিলে বাকী যি 30,000 প্ৰাৰ্থী থাকিলে সেই 30,000 প্ৰাৰ্থীয়ে ইতিমধ্যে ছেকেণ্ড ফেজটো বিচাৰি আছে গতিকে ছেকেণ্ড ফেজৰ ক্ষেত্ৰত মই ভিডিঅ' ইমান প্ৰস্তুত কৰা নাই কাৰণ শিক্ষামন্ত্ৰী মহোদয়ে জনাইছে যে 2022ত পুনৰ টেট অনুষ্ঠিত হ'ব গতিকে 2022ত টেট অনুষ্ঠিত হোৱাটো সকলোৱে বিচাৰে আৰু শিক্ষামন্ত্ৰী মহোদয়ে স্পষ্ট কৰিছে গতিকে সেই ক্ষেত্ৰত মই ভিডিঅ' দুই এটা প্ৰস্তুত কৰিছোঁ আৰু যাকে লৈ ইতিমধ্যে সমালোচনা কৰিছে যে নবজিত গৈ ছেকেণ্ড ফেজটো বিচৰা নাই তেওঁ পুনৰ টেট হোৱাটো বিচাৰিছে 2022ত গতিকে মই এই ক্ষেত্ৰত স্পষ্ট কৰি দিব বিচাৰিছোঁ যে ছেকেণ্ড ফেজটো দিলেও মোৰ কোনো ধৰণৰ সমস্যা নাই আপোনাৰো সমস্যা নাই আৰু শিক্ষা বিভাগৰ সমস্যা নাই কাৰোৰে সমস্যা নাই গতিকে এই ক্ষেত্ৰত মোৰ ক'বলগীয়া একোৱেই নাই ছেকেণ্ড ফেজটো দিয়ক বা নিদিয়ক কিন্তু অসম টেট যদি 2022ৰ নহয় তেতিয়াহে কিন্তু একাংশ প্ৰাৰ্থীৰ লষ্ট হ'ব কাৰণ যিসকল ধৰক ডিলিট কৰিছে বা বি এড কৰিছে তেওঁলোকৰ কাৰণে লষ্ট হ'ব আজি টেট উত্তীৰ্ণ সকলোৱে যে চাকৰি পাব লাগিব এইটো নহয় কাৰণ শিক্ষা বিভাগে সকলোকে বিবেচনা কৰি চাব লাগিব একাংশ প্ৰাৰ্থীক নিযুক্তি দিলে আৰু একাংশ প্ৰাৰ্থী বঞ্চিত হৈ থাকিব নেকি সেই কথাটো যিহেতু আহি পৰিব গতিকে সকলোৱে যিহেতু নিযুক্তি পোৱাটো বিচাৰিব 2022ত 2022ত সকলোৱে টেট অনুষ্ঠিত হোৱাটো বিচাৰি আছে গতিকে এই ক্ষেত্ৰত মই দুটামান ভিডিঅ' প্ৰস্তুত কৰিলোঁ যে 2022ত টেট অনুষ্ঠিত হ'ব লাগে কাৰণ বহু প্ৰাৰ্থীয়ে এই ক্ষেত্ৰত আশাৰে বাট চাইছে যে 2022ত টেট হোৱাটো বিচাৰে গতিকে 2022ত যিসকল প্ৰাৰ্থীয়ে ইতিমধ্যে সাজু হৈছে টেটৰ কাৰণে অকল টেট অনুতীৰ্ণ প্ৰাৰ্থী বুলি ক'বলৈ নাযাওঁ যিসকল ধৰক নতুনকৈ টেটত বহিব তেওঁলোকো সাজু হৈছে আৰু লগত টেট উত্তীৰ্ণসকলো সাজু হৈছে যে টেট উত্তীৰ্ণসকল যে সাজু হোৱা নাই এইটো নহয় প্ৰত্যেকে সাজু হৈছে 2022ৰ টেটৰ কাৰণে গতিকে এই ক্ষেত্ৰত মই দুই এটা ভিডিঅ' প্ৰস্তুত কৰিলোঁ বুলি যে মই ছেকেণ্ড ফেজৰ বিৰোধী নহয় ছেকেণ্ড ফেজটো দিয়ক মোক ক'বলগীয়া একো নাথাকে কাৰণ ছেকেণ্ড ফেজটো দিলেও মোৰ লাভ নহয় নিদিলেও মোৰ লাভ নহয় লাভ হ'ব আপোনালোকৰ গতিকে মই এই ক্ষেত্ৰত ভিডিঅ' প্ৰস্তুত কৰোঁ নকৰোঁ সেইটো সম্পূৰ্ণ মোৰ নিজাববীয়া কথা কাৰণ মই এই ক্ষেত্ৰত কৰিব পাৰোঁ নকৰিব আৰু দুই এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ তাকে লৈ এতিয়া কিছুমানে ধৰক এতিয়া ভাবে যে মই ভিডিঅ' প্ৰস্তুত কৰা নাই বা মই ছেকেণ্ড ফেজৰ বিৰোধী বা এনেকুৱা ধৰণৰ প্ৰশ্ন ইতিমধ্যে উত্থাপন কৰে আৰু বহুতেই ভাবে যে মই টেট ফেইল কৰাৰ কাৰণে পুনৰ টেটৰ উত্তীৰ্ণ হ'বৰ কাৰণেহে মই মানে পুনৰ ছেকেণ্ড ফেজৰ কথা ভবা নাই টেট পতাৰ কথা ভাবিছোঁ এনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন কৰিছে গতিকে মই নিজৰ স্বাৰ্থৰ কাৰণে কাম নকৰোঁ মই সকলোৰে কাৰণে কাম কৰোঁ কাৰণ মোৰ এটা চেনেল হয় এই চেনেলটো গ্ৰ' কৰাৰ ক্ষেত্ৰত মই সকলোৰে লগত অংশীদাৰ হ'ব লাগিব আজি টেট উত্তীৰ্ণসকলৰ লগতেই হওক বা টেট অনুতীৰ্ণসকলৰ লগতেই হওক মই সকলোৰে লগত থাকিব লাগিব আজি কাৰোবাৰ লগত থাকিলে নহ'ব মই প্ৰত্যেকৰে লগত থাকিব লাগিব আৰু লগত আছোঁ কিন্তু কিছুমান প্ৰাৰ্থী এনেকুৱা আছে মানে যি নেকি বুজি নাপায় কিছুমান কথা এনেই ভুৱাকৈ প্ৰচাৰ চলাই থাকে মিছামিছি কথা কিছুমান যে নবজিতে ছেকেণ্ড ফেজৰ বিৰোধী কাম কৰি আছে বা এনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন কৰিছে গতিকে মই এই ক্ষেত্ৰত স্পষ্ট কৰি দিছোঁ যে মই ছেকেণ্ড ফেজৰ বিৰোধী নহয় বহুতেই তেনেকৈ ভাবে কোনোবাই হয়তো ছেকেণ্ড ফেজৰ কাৰণে 10-15টা ভিডিঅ' প্ৰস্তুত কৰিব পাৰে সেইটো মোক ক'বলগীয়া নাথাকে তেওঁৰ নিজৰ কথা এইটো কিন্তু মই হয়তো নকৰিব পাৰোঁ কাৰণ যিটো বিষয়ৰ ওপৰত মাত মাতিলে সকলোৱে লাভ হ'ব গতিকে সেই বিষয়টোৰ ওপৰতে মই বেছিকৈ জোৰ দিওঁ ৰিভাৰ্চনৰ ক্ষেত্ৰত জোৰ দিছিলোঁ কাৰণ যিটো ভুল হৈছে আমাৰ লগত অন্যায় কৰা হৈছিলে গতিকে অন্যায় কৰাৰ কাৰণে আমি এইটো মাত মাতিছিলোঁ তাতে বহুসংখ্যক প্ৰাৰ্থীক নম্বৰ বেছিকৈ দিয়া হৈছে কিছুমানক কিছুমান নম্বৰ কমকৈ দিয়া হৈছে আৰু কিছুমানক একেবাৰে দিয়া নাই গতিকে যিখিনি সেৱাই ভুল কৰিলে সেইখিনি মই আঙুলিয়াই দিছোঁ ভাবিছিলোঁ যে যিটো ৰিভাল্যুশ্যন হৈছে সেই ৰিভাল্যুশ্যন নিকা পৰ্যায়ত হোৱাটো আমি বিচাৰিছিলোঁ গতিকে নিকা পৰ্যায়ত নহ'লে কাৰণ কাৰোবাক নম্বৰ বেছিকৈ দিলে কাৰোবাক নম্বৰ কমকৈ দিলে একাংশক ধৰক ফেইল কৰি ৰাখিলে মোৰ ক্ষেত্ৰতে মই গম পাইছোঁ যে মই দ্বিতীয়বাৰ কেছ কৰাৰ পিছতো মোক উত্তীৰ্ণ নকৰোৱালে নোকোৱা কাৰণ এটাই কাৰণ তেওঁলোকে খৰযন্ত্ৰ কৰি হয়তো মোক ফেইল কৰাব পাৰে কাৰণ মই পাছ হ'লে কিজানি আকৌ ওলাই যাম আন্দোলনৰ কাৰণে সেইকাৰণে হয়তো ফেইল কৰাব পাৰে প্ৰথমবাৰ মই ফেইল মানি ল'লোঁ কিন্তু ছেকেণ্ডবাৰতো যিহেতু মোক ফেইল কৰাইছে গতিকে এইটো এটা খৰযন্ত্ৰ হ'ব পাৰে কাৰণ 194 কেন্দ্ৰ উত্তীৰ্ণ কৰাটো কোনো ধৰণৰ সমস্যা নাছিলে কাৰণ শিক্ষা বিভাগৰ ক্ষেত্ৰত এই ধৰণৰ কোনো সমস্যা হ'ব নালাগে 194 কেন্দ্ৰ পাছ হ'লে
195 কিন্তু পাছ হ'ব নালাগে, তাৰেতো 50 জন প্ৰাৰ্থী হ'লেও উত্তীৰ্ণ কৰাব লাগিছিলে, কিয় নকৰালে? গতিকে নকৰা কিছুমান উদ্দেশ্য আছে। যদি মই উত্তীৰ্ণ হোৱা হ'লে হয়তো আন্দোলন গুচি গ'লহেঁতেন, যদি মই উত্তীৰ্ণ হোৱা হ'লে হয়তো আপোনালোকৰ লগত অংশীদাৰ হ'লোহেঁতেন, মই ক্ষেত্ৰত সদায় মাত মাতোঁ, ওলাই গ'লহেঁতেন। কাৰণ মই ওলাই যাব নোৱাৰোঁ, ইতিমধ্যে জানেই আপোনালোকে যে এজনী চৰাই যেনেকৈ পাখি কাটি থৈছে, ঠিক তেনেধৰণে মোকো পাখি কাটি থোৱা লিখা কথা মানে, কাৰণ মই এতিয়া যাব নোৱাৰোঁ। আপোনালোকে গৈছে ভাল কথা, কৈছোঁ মই যাবলৈতো বাধা দিয়া নাই। মই ভিডিঅ' প্ৰশ্ন নকৰিব পাৰোঁ যে আপোনালোক ওলাই যাওক, আন্দোলন কৰকগৈ, এনেকৈ ক'ব নোৱাৰোঁ। কাৰণ এনেকৈ উচতাই দিলে হয়তো মই দুখীও হ'ব পাৰোঁ, কাৰণ এবাৰ মই আন্দোলন কৰিলোঁ আৰু আন্দোলন কৰাৰ কাৰণে হয়তো বহুতেই বেয়াও পাইছে ভালো পাইছে। এনেকুৱা ধৰণৰ মানুহ আছে যে আন্দোলন কৰিলেই কিছু একাংশই ভাল পায়, একাংশই বেয়া পায়। গতিকে সেই ক্ষেত্ৰত মই যাব বিচৰা নাই যে প্ৰতিবাৰেই মই যাব লাগিব নহয়, চেষ্টা কৰিহে কামখিনি কৰোঁ। ইতিমধ্যে আপোনালোক জানেই যে অসম পুলিচৰ ৰিজাল্টক লৈ ইতিমধ্যে যিসকলে প্ৰতিবাদ কৰিবলৈ গৈছিলে তাৰ একাংশকটো জেলতে ভৰাইছিলে। গতিকে চাই ল'ব লাগিব, পৰিস্থিতি সাপেক্ষেহে আমি কামসমূহ কৰিব লাগিব, এনেই গৈ মেলি যিকোনো ধৰণৰ আমি ষ্টেপ ল'লে নহ'ব। গতিকে আপোনালোকে যিটো ষ্টেপ লৈছে, জনসভাৱে কৰিছে, এইটো ভাল কথা, কৰিব লাগে। এইটো কোনো ধৰণৰ মই বেয়া পোৱা নাই নহয়, মই হয়তো ভিডিঅ' প্ৰশ্ন নকৰিব পাৰোঁ। আৰু যোৱাকালি মই এটা ক'লোঁ যে জনসমাৱেশৰ ঠাইত মই ধৰ্ণা কাৰ্যসূচী বুলি ক'লোঁ, সেইটো হয়তো ৰং হ'ব পাৰে, বাকীটো তাত ৰং হোৱা নাই। মই যিখিনি শিক্ষামন্ত্ৰী মহোদয়ে স্পষ্ট কৰিছে মই সেইখিনিয়েই কৈছিলোঁ যোৱাকালি ভিডিঅ'টোত। তাতে বহুসংখ্যকে ইতিমধ্যে এটা নিগেটিভ প্ৰভাৱ পেলাইছে এই ভিডিঅ'টোত, যে নৱজিতে 2022 টেটৰ কাৰণেহে লাগিছে, তাৰ উদ্দেশ্য সেইটোৱেই মানে, এনেকুৱা ধৰণৰ কথা কিছুমান যিহেতু তাত উত্থাপন কৰিছে। গতিকে সেইখিনিৰ কাৰণে মই এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। এই ক্ষেত্ৰত মই স্পষ্ট কৰি দিছোঁ যে মই কোনো ছেকেণ্ড ফেজৰ কাৰণে বিৰোধী নহয়। এইখিনি আছিলে আজিৰ এই ভিডিঅ'টোত। আশা কৰিছোঁ ভিডিঅ'টো যদি চাই হ'লে নিশ্চয় লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ' যেন পাৰে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।